आशा करिछो सकलोरे ভালে আৰু মই আজি এখিনি প্ৰায় ব্লগটো ষ্টাৰ্ট কৰি দিছো বৰ্তমান মই উপস্থিত আছো ডিফু গার্লস কলেজ আৰু মই আহিছো ইয়াত এক্সাম দিবলে ঘৰ পৰাই ব্লগটো ষ্টাৰ্ট কৰিম বুলি ভাবিছিলো কিন্তু দৌৰাদৌৰিত মই ষ্টাৰ্ট কৰিব নোৱাৰিলো দেখিছেই নহয় কানফুলি পাহৰি থৈ আহিলো মোৰ সদায় তেনেকুৱাই হয় কৰবালে গলে একদম দৌৰাদৌৰি লাগি যায় আৰু মই এতিয়া ইয়াত আহিছো ইৰিগেশ্যনৰ এটা এক্সাম দিবলে চাওঁ কি হয় পঢ়ি কৰি অহা নাই এনেই আহিছো আৰু এক্সামটো দিও এটা এক্সপিৰিয়েন্স হ'ব সো আপোনালোকে ভিডিঅ'টো চাই এভৰিওৱান আৰু মই এক্সাম চেক্সাম দি আহিলো এতিয়া গৈ আছো অকণমান পাৰিলে বিশালত সোমাম আৰু আপোনালোকে চাগে ভাবিছে মোৰ এক্সাম কেনেকুৱা হ'ল কৈছে আৰু আৰু কম্পিটিটিভ এক্সামবোৰত সাধাৰণতে খুব বেছি পঢ়িব লাগে খুব বেছি টেলেণ্ট লাগে যিটো মোৰ একেবাৰে নাই कहां से आते हैं गरम पड़ी से आरो आज जे संडे सो सब बंद আছে আজি বিশাল থাকি খোলা থাকি এতিয়া মই গৈ আছো বিশাল লৈ আৰু আপোনালোক অকমান ভাবিলো টাউনখন দেখুৱাই দিও সানডে যেহেতু দেখিছেই সব দোকান সকলোবোৰ বন্ধ আছিল আৰু সেইকাৰণে মই আৰু বেছি ভিডিঅ' নকৰিলোঁ গতিকে চাই থাকক একেবাৰে আপোনালোকক বিশালত লগ পাম আপোনালোকে এতিয়া কণ্টিনিউ চাই থাকক ভিডিওটো আপোনালোকে এইখিনিলৈকে চাই আছে আৰু আপোনালোকক ডিফুৰ বিশাল মাৰ্কেটখন অলপ দেখুৱাবলৈ চেষ্টা কৰিলোঁ পূজাৰ বতৰ গতিকে মানুহো বেছি ভিৰ আছিল গতিকে ভিডিঅ'টো যদি আজি ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব থেংক ইউ।